सर्वभारतीय कांग्रेस कमिटीए भूपेन बरा डांगरियार व्यक्तिक कार्यकारी सभापति दियार पिछत आमी दायित्व लोवार पिछत आज एइखन आमार तृतीयखन पर्यालोचना सभा। प्रथम सभा हैछिल निर्वाचित दलीय विधायकसकलर लगत, द्वितीय सभाखन जोवाकालि होइ गैछिल भारतीय जातीय कांग्रेस दलर परा जिहकले जोवा विधानसभात प्रार्थी लाभ करिछिल आरु पराजित हैछे हे व्यक्तिसकलर लगत, आरु आजि हैछे जिला कांग्रेसर सन्मानीय सभापतिसकलर लगत। ओटिके एइ तिनिटाओ पर्यालोचना सभात বিধায়কসকলে পরামর্শ দিছে আগন্তক দিনত কেনেকৈ কাম কৰিব লাগে, দলীয় পার্টিসকলে পরামর্শ দিছে আগন্তক দিনত কেনেকৈ কাম কৰিব লাগে, আৰু যোৱা বিধানসভা নিৰ্বাচনত আমি কি কি কাৰণত পৰাজয় বৰণ কৰিলোঁ তাৰ বিশ্লেষণ কৰা হল। আৰু আজি জিলা সভাপতিসকলে তৃণমূল পৰ্যায়ত দলীয় সংগঠন শক্তিশালী কৰাৰ কাৰণে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ দায়িত্ব আৰু কৰণীয় কি কি সেই পৰামৰ্শখিনি দিছে, আৰু প্ৰদেশ কংগ্ৰেছৰ জিলা সভাপতিসকলৰ জৰিয়তে আগন্তক দিনত কেনেকৈ কাম কৰিব বিচাৰিছে সেই কথা বাৰ্তাখিনিও সভাপতি ডাঙৰীয়ে আজি দিছে। গতিকে এই মুহূৰ্ততো সভাপতিসকলৰ লগত আমাৰ আলোচনা চলি আছে, আৰু তিনিওটা আলোচনাৰ পিছত নিশ্চিতভাৱে আমাৰ অসমৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিং ডাঙৰীয়া খুব কম দিনৰ ভিতৰতে অসমত আহি উপস্থিত হ'ব। আমি গোটেই কথাবিলাক শ্বেয়াৰ কৰিম, আৰু শ্বেয়াৰ কৰাৰ পিছত এটা ৰুটমেপ আমি এটা বনাই ল'ম যে আগন্তক দিনত আমি কেনেকৈ কাম কৰিব পাৰিম। অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে সদায় রাইজে যেতিয়া আমাক বিরোধীৰ আখনত বহুৱাইছে, রায় দিছে, রাইজৰ ৰায়ক সন্মান জনাই কেন্দ্রীয় সরকার আৰু ৰাজ্য চৰকাৰৰ জনবিরোধী নীতিৰ বিৰুদ্ধে আমি সদায় সৰব হৈ থাকিম, ৰাইজৰ পক্ষত থাকি আমি সদায় কথা কম, আৰু আহি থকা দিনত অসমৰ ৰাইজৰ সুখ দুখৰ লগত সমভাগী হৈ অসমৰ ৰাইজৰ কাষত থাকি আমাৰ দলৰ কাৰণে আমি ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিম। আৰু আহি থকা উপনিৰ্বাচনেই হওক বা লোকেল বডি নিৰ্বাচনেই হওক, প্ৰতিটো নিৰ্বাচনত আমি আকৌ সজোৰে সবলভাৱে প্রতিদ্বন্দ্বিতা করার কারণেও আমার কর্মী সকলের পর আরম্ভ করে নেতৃবৃন্দই পণ লব, আর আমি আগন্তক দিনত সেই পণ লয়ে অসমের রাইজর আশীর্বাদ সহযোগিতা বিচারি বিজেপির বিরুদ্ধে আমি নির্বাচনের যুজত নামিম। মানে এই সভাপতি ডাঙরিয়া একটা বাস্তব কথা কৈছে যে যার লগত আপনি মিত্রতা পাতে একবার সম্পূর্ণ মিত্রতা পাতক, উপরে উপরে মিত্রতা তো পেটে পেটে হিংসা তাক মিত্র বলে কেউ নকয়, আর কোনোবা এনেকুৱা বনো যাক মানে আপনি শত্রু বলে জ্ঞান করে আকৌ মিত্র বলেও জ্ঞান করে, শত্রু হলে তার আঁতরত থাকক, আধা শত্রু আধা মিত্র হলে ক্ষতি হয় সম্পর্ক। গতি একটা বাস্তব কথারে সভাপতি ডাঙরিয়ায় তেওঁৰ বক্তব্যখিনি রাখিছে, আর এইটো কথা স্পষ্ট, ভারতীয় জাতীয় কংগ্রেস দলে কারোবার লগত বন্ধুত্ব করলে 100% বন্ধুত্ব করব, 99.9% বন্ধুত্ব কেতিয়াও নকৰে, 100% বন্ধুত্ব কৰিব। আৰু ভাৰতীয় জাতীয় কংগ্ৰেছ দলে কাৰোবাক বন্ধুত্বৰ চলেৰে কাৰোবাক নিন্দা নকৰে, বন্ধুত্বৰ চলেৰে কাৰোবাক হিংসা কেতিয়াও নকৰে, বন্ধুত্বৰ চলেৰে কাৰোবাক বিপদত নেপেলায়। আমি যাৰ লগত নাই আমি খোলাখুলিকৈ তাৰ লগত নাই, ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ মজিয়াত তেওঁ কেতিয়াও স্থান নাপায় বা তেওঁক আমি মাতি আনি কেতিয়াও অপমান, তেওঁক মাতি আনি আমি কেতিয়াও হিংসা, আৰু তেওঁক মাতি আনি তেওঁৰ কাণ্ডত ভৰি থৈ আমি কেতিয়াও সুযোগ গ্ৰহণ কৰিব নিবিচাৰোঁ, সেয়ে হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছ দল। গতিকে আমাৰ ক্ষেত্ৰত স্পষ্ট, আমি যাক ভাল পাম 100% ভাল পাম, আমি যাক বেয়া পাম তেওঁৰ পৰা আমি দূৰৰ পৰাই তেওঁক নমস্কাৰ জনাম। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নীতি নিৰ্ধাৰণ কমিটিয়ে UDFক বাদ দিয়াৰ কাৰণে প্ৰস্তাৱ দিল্লীলৈ প্ৰেৰণ কৰিছে, আৰু জিতেন্দ্ৰ সিং ডাঙৰীয়াই খুব কম দিনৰ ভিতৰত আমাৰ অসমলৈ আহিব, নিশ্চিতভাৱে AICCৰ ফালৰ পৰা এই বিষয়ে আপোনালোকক স্পষ্টভাৱে জনাব। কিন্তু এই মুহূৰ্তত অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে মহাজোঁটৰ পৰা UDF দল থকাটো বিচৰা নাই, আৰু নিবিচৰাৰ প্ৰস্তাৱটোৱে দিল্লীলৈ প্ৰেৰণ কৰিছে, অতি সোনকালে আমি আশা কৰিছোঁ সেইটো গৃহীত হ'ব। বিপিএফৰ মুৰব্বীৰ প্ৰতি আমাৰ কংগ্ৰেছ দলৰ বাৰ্তাখিনি আমি পঠিয়াই দিয়া হৈছিল, আৰু এতিয়ালৈকে তেওঁলোকৰ পৰা কোনো ধৰণৰ আমি একো উত্তৰ পোৱা নাই, আৰু কিছুদিন আমি বাৰচাম, এই মাহৰ তৃতীয় সপ্তাহলৈ নিশ্চিতভাৱে আমি বাৰচাম, তাৰপিছত BPFৰ ক্ষেত্ৰতো কংগ্ৰেছ দলৰ স্থিতি কি হ'ব স্পষ্টভাৱে আপোনালোকৰ জৰিয়তে অসমৰ ৰাইজক জনোৱা হ'ব। অখিল গগৈ ডাঙৰীয়াই কাইলৈ কৰে পৰহি কৰে সেইটো আমাৰ বিষয় নহয়,
অখিল গগৈ ডাঙৰীয়া আজিও প্ৰাৰ্থী ঘোষণা কৰিব পাৰে। আমি কেৱল অখিল গগৈ ডাঙৰীয়াই উপনিৰ্বাচনৰ কাৰণে যিকেইজন প্ৰাৰ্থী ঘোষণা কৰিব আগতীয়াকৈ তেওঁলোকক শুভেচ্ছা জনাইছোঁ, আশা কৰিছোঁ নিৰ্বাচনী যুঁজখনত তেওঁলোকে ভালকৈ যুঁজ দিয়ক। ভাৰতবৰ্ষত গণতন্ত্ৰ আৰু গণতন্ত্ৰত বিশ্বাসী সকলোৱে ৰাজনৈতিক দলে ইয়াতে ৰাজনীতি কৰিব পাৰে, সকলোৱে নিৰ্বাচন খেলিব পাৰে, কোনো ৰাজনৈতিক দলে কোনো ৰাজনৈতিক দলক বাধা দিব নোৱাৰে, ইয়াতে বহু ৰাজনৈতিক দলৰ ব্যৱস্থা আছে। গতিকে এনেকুৱা পৰিস্থিতিত আপুনি অখিল গগৈ ডাঙৰীয়াই হওক বা বেলেগ বেলেগ ৰাজনৈতিক দলেই হওক, তেওঁলোকে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে নিৰ্বাচন আয়োগৰ পৰা পাৰ্মিশ্যন লৈ ৰাজনৈতিক দল খুলি, গতিকে তাত বাধা দিবলগীয়া একো নাই। এতিয়া আমাৰ কথা হ'ল যে উপনিৰ্বাচন কোনে কোনে খেলিব সেইটো বিষয় নহয়। আমি ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ প্ৰাৰ্থী থাকিব, ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ চিন্তা হ'ব, আমাৰ কৌশল হ'ব আমাৰ দলৰ প্ৰাৰ্থীক আমি কেনেকৈ নিৰ্বাচনত আমি জয়যুক্ত কৰাব পাৰোঁ। গতিকে আমি সেই চিন্তাতে আছোঁ, কোনে ৰাজনৈতিক কোনে প্ৰাৰ্থী দিব, কোনে নিৰ্বাচন খেলিব, তাৰ পৰা কংগ্ৰেছ দলৰ কি লাভ হ'ব ক্ষতি হ'ব সেই চিন্তাত নাই। আমি চিন্তাত আছোঁ ৰাইজৰ পৰা আমি কিমান আশীৰ্বাদ পাব পাৰোঁ, ৰাইজৰ পৰা আমি কিমান সহযোগিতা পাব পাৰোঁ। গতিকে ৰাইজৰ আশীৰ্বাদ আৰু সহযোগিতাৰ কংগ্ৰেছ দলে ৰাইজৰ কাষলৈ যাব, ৰাইজৰ হকে মাত মাতিব, আৰু আমি আশাবাদী ভাৰত আৰু অসমত বিজেপি দলক উৎখাত কৰাৰ কাৰণে বিকল্প এটাই ৰাজনৈতিক দল, ভাৰতীয় জাতীয় কংগ্ৰেছ দল, আৰু ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ নেতৃত্বতে অসমৰ পৰা ভাৰতবৰ্ষৰ পৰা বিজেপিক উৎখাত কৰিব ভাৰতৰ জনতাই, অসমৰ জনতাই।